नमस्कार বন্ধুসকল, আজি আপোনালোকক মই এক সর্দি রিহা দিবলৈ ওলাইছো। সর্দি, পানি লগা বা বিভিন্ন ধৰণৰ জ্বৰৰ সমস্যাত ভুগি থাকিলে আপুনি এই সমস্যাবিলাকৰ সমাধান কেনেকে লাভ কৰিব, কেনেকে আপুনি ইয়াৰ পৰা উপশম লাভ কৰিব, সেইটোৰ ওপৰত মই আজি এক বিশেষ স্পেচিয়াল দিহা দিবলৈ ওলাইছোঁ। এই স্পেচিয়াল দিহা দিবৰ কাৰণে মই আপোনালোকক কি কি লৈ লৈছোঁ কৈছোঁ। ইয়াত লৈছোঁ পানী, নেমু টেঙা, হালধি আৰু ইয়াৰ আপোনাৰ জালুক, জালুকৰ গুড়ি আৰু ইয়াৰ হৈছে ঘি। মই এইকেইটা বস্তু লৈ লৈছোঁ। এতিয়া কি কৰিব লাগিব মই আপোনালোকক এফালৰ পৰা কৈ যাম তেনেকৈ কৰিব। প্ৰথমে মই এতিয়া গেছটো অন কৰি লওঁ, ৰ'ব। তো মই ইয়াত গেছ অন কৰি ল'লোঁ আৰু এতিয়া মই ইয়াত পানী দি দিম। ইয়াত আপোনালোকে দেখিছে ইয়াত মই পানী দি দিম, ইয়াত পানী দি দিছোঁ। পানী দি দিয়াৰ লগতে ইয়াত পানীখিনি এতিয়া গৰম হ'বলৈ আৰম্ভ কৰিছে। ইয়াত এটা পৰুৱা পৰি আছে, বাৰু একো নহয় দিয়ক। এতিয়া ইয়াত পানীখিনি গৰম হ'বলৈ আৰম্ভ কৰিছে। এনেকৈ পানীখিনি গৰম কৰিছোঁ। মই এতিয়া লাহেকৈ এচামুচ হালধি লৈ ল'ম। এয়া হালধি লৈ লৈছোঁ, দেখিছে। ইয়াতকৈ অকণমান কম পৰিমাণৰ ল'ব লাগে, কাৰণ বেছি তিতা হ'ব পাৰে। ছ' হালধি অকণমান লৈ ল'ম। হালধি অকণমান এতিয়া মই ইয়াত দি দিম। মই এতিয়া ইয়াত হালধি দি দিলোঁ। হালধি দি দিয়াৰ লগে লগে ইয়াৰ লাহে লাহে গৰম হোৱাৰ পাছত হালধীয়া হৈ পৰিছে মিক্সনখিনি। মই এতিয়া কি কৰিম, তাত অকণমান নিমখ দি দিম। অলপ মই নিমখ দি দিলোঁ। যেতিয়া হালধি এই পানীখিনি গৰম হৈছে, দেখিছেনে, পানীখিনি যেতিয়া গৰম হৈছে তেতিয়া মই ইয়াত অন্নপূৰ্ণা ঘি আছক, অন্নপূৰ্ণা ঘি, মই ঘি অলপ ইয়াত দি দিম। ঘিখিনি কিয় দিছোঁ গম পাইনে? যিহেতু আপোনাৰ কফ হৈছে বা কাহৰ প্ৰব্লেমো হৈ আছে তেতিয়া আপোনাৰ সেয়া ভাল হ'ব কাৰণে ঘি অলপ মই যথেষ্ট পৰিমাণে ঘি দি দিলোঁ। এতিয়া দেখিছে ইয়াত তেলৰ যি ৰং আহি গৈছে, ঘি ৰং আহি গৈছে। এতিয়া আপোনাৰ এই ঘিটো দিয়াৰ এক মূল কাৰণ এটাই, যাতে আপোনাৰ যি চনচনাই আছিলে, আপোনাৰ নাক চনচনাই আছিলে, আপোনাৰ ডিঙিত কিবা অসুবিধাৰ সন্মুখীন হৈ আছিলে, এই ঘিটো দি দিয়াৰ কাৰণে আপোনাৰ এই সমস্যাটোৰ পৰা আপুনি বহুতখিনি উপশম লাভ কৰিব। এতিয়া মই ইয়াত অলপ এয়া মই লৈ লৈছোঁ আপোনাৰ জালুক, জালুকৰ গুড়ি ইয়াত দি দিছোঁ। ইয়াত দেখিছে জালুকৰ গুড়ি দি দিছোঁ আৰু অলপ দি দিম, জালুকৰ গুড়ি অলপ ইয়াত দি দিছোঁ। এতিয়া পূৰা গৰম হৈ পৰিছে। গৰম হোৱাৰ পিছত মই লাহেকৈ বন্ধ কৰি দিছোঁ। ইয়াৰ আপোনালোকৰ কাৰণে মিশ্ৰণটো, ইয়াৰ যি চৰ্দি, ইয়াৰ মিশ্ৰণটো হৈ গ'ল। ইয়াত এতিয়া মই টেঙা চেপি দিম। ইয়াত অলপ টেঙা চেপি দিছোঁ, টেঙা চেপি দিলোঁ। টেঙা চেপি দিলে হালধি ৰংটো গৈছে। ছ' এতিয়া ইয়াক মই ধুনীয়াকৈ কৰি দিছোঁ আৰু এতিয়া আপোনাৰ ৰেডি হৈ গ'ল ইয়াৰ চুপ। আপুনি যদি এই চুপখিনি খায় অতি সোনকালে আপোনাৰ যি চৰ্দি হৈ আছে এই চৰ্দিৰ পৰা অতি সোনকালে উপশম লাভ কৰিব। গৰমে গৰমে খাওক, অতি উত্তম। আৰু আজিলৈ আহিছোঁ, ধন্যবাদ।